এইখনে হৈছে মহাপুৰুষ মাধৱদেৱে নিজ হাতেৰে বনোৱা বৰপেটা সত্ৰ। আৰু মই আছোঁ এতিয়া বৰপেটা সত্ৰৰ বৰপেটা নামঘৰৰ ভিতৰত, য'ত আছে আপোনাৰ তুলসীৰ খুঁটা দুটা, সবচে ডাঙৰ তুলসীৰ খুঁটা। আপুনি এনেকুৱা তুলসীৰ খুঁটাৰ কতি দেখা নাপায়, ইয়াতে আছে খালি। হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল দীপুস ব্লগ। আজি আৰু এটা নতুন ভিডিঅ' পেলাই আহিছোঁ আপোনালোকৰ আগত। এই মোৰ পাছফালে চাওক, ইয়াতে মানে হেৰি চলি আছে, মাঘৰ প্ৰত্যেকদিনা মাঘৰ এক তাৰিখে ইয়াতে নাম প্ৰসংগ এইবিলাক হয়। ইয়াতে বহুত বেছি মানুহ হয়। এতিয়া গৈ আছোঁ মই মানে বৰপেটা, বৰপেটা নামঘৰ দেখি কেনে সুন্দৰ, মাজতে তুলসীৰ খুঁটা, তাতে গৈ আছোঁ। জীৱনজনক আছে নলবাৰীত, জীৱনজনক লগ কৰোঁ, কৰি পেলাই জীৱনজনকৰ লগত বৰপেটা গৈ আছোঁ এতিয়া। ঠিক আছে ব'লক। বারাগোপাল থানত সেবা এটা ললো, আহি পালো নলবাৰী। হাই, গোটেই মন্দিরবিলাকত মানুহ, বহুত মানুহ। বেলেচা মন্দিরতো বহুত মানুহ, বৰপেটাত বা কেনেকুৱা পরিবেশ? আই এই পাঠশালা পার হলো, আমি রখিলো মানে অকমান বিরতি লৈছো। বাবু, কি যোৱাকালি প্ৰগ্ৰেম আছিল, প্ৰগ্ৰেম কৰি এইফালে মেলাই যোৱা নাই। প্ৰগ্ৰেম আছিল, মোৰো প্ৰগ্ৰেম আছিল, পৰহি তুমি সুধিটো কালি পূৰণ কৰিছোঁ, মই সেইটো প্ৰগ্ৰেম আছিল, ইয়াৰ ওপৰত ফাংচনৰ প্ৰগ্ৰেম আছিল। প্ৰগ্ৰেম কৰি আহি পেলাই আমি এতিয়া আহিছোঁ একেলগে, এতিয়া যাওঁ আমি। ঠিক আছে বাৰু, চাইডে অকণমান সময় ৰখিলোঁ, ৰখিলোঁ মানে ব্ৰেক, চুচু ব্ৰেক এটা দিলোঁ, ৰখিলোঁ এতিয়া, এতিয়া যাই আছোঁ আৰু। আহি পাইছোঁ নামঘৰ অকণমান আগতে। এতিয়া মানে সেৱা চেৱাখিনি কৰি লওঁ, লৈ পেলাই আপোনালোকক গোটেইখিনি দেখাম। মানুহ হৈছে কেইটামান, ভাল লাগিছে, মানে সেই টাইমত মানুহ আহে আৰু প্ৰসংগ চসংগ গোটেই চলি আছে ভিতৰত। ভাল লাগিছে নে আহি? সুন্দৰ পৰিৱেশ, ভাল লাগিছে আহি পেলাই, মানে মানুহ বহুতকেইটা হৈছে, সেইকাৰণে বেছি ভাল লাগিছে। এইখনে হৈছে মহাপুৰুষ মাধৱদেৱে নিজ হাতেৰে বনোৱা বৰপেটা সত্ৰ। আৰু মই আছোঁ এতিয়া বৰপেটা সত্ৰৰ নামঘৰত, বৰপেটা নামঘৰৰ ভিতৰত, য'ত আছে আপোনাৰ তুলসীৰ খুঁটা দুটা, সবচে ডাঙৰ তুলসীৰ খুঁটা। আপুনি এনেকুৱা তুলসীৰ খুঁটাৰ কতি দেখা নাপায়, ইয়াতে আছে খালি। মই আছোঁ ভিতৰত এতিয়া, ভাল লাগিছে। এটা ছাইডত আপুনি খোলতা ফুলৰ চন শুনিব পাৰিব, এটা ছাইডত এইফালে প্ৰসংগ চলি আছে, আই বাপ ভাইসকলে এইফালে প্ৰসংগ কৰি আছে গোটেই। ধুনীয়া লাগিছে পৰিৱেশটো, মোৰ আহি ইমান ভাল লাগিছে নহয়, ভাবিলোঁ আপোনালোকক দেখাওঁ বুলি। কেনেকুৱা পাইছে জনাব, যদি ভাল পাইছে ভিডিঅ'টো লাইক কৰিব, আৰু যদি কোনোবা বেলেগে চোৱাৰ সুবিধা অকণ কৰি দিব বিচাৰিছে তেতিয়াহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। ইয়াতে মাধৱদেৱ আপোনাৰ 18 বছৰ জীৱনকাল ইয়াতে কটাইছে, এইখন সত্ৰতে কটাইছে মাধৱদেৱ। আৰু ইয়াৰে এটা হেৰি আছে, বিশেষ এটা বস্তু আছে আপোনালোকক দেখাম মই,
যিটো মানে কি যতে ততে এনেকুৱা বস্তু পোৱা নাযায় খালি ইয়াতে আছে এইটো বস্তু বেলেগ অতো নাই এইটো গোটেইকেইটা চাইডৰ যে সূতাকেইটা দেখিছে এইবিলাক যে সূতাকেইটা দেখিছে আপোনালোকে এই সূতাবিলাক মানে চবৰতো বেলেগ বেলেগ সূতা আছে কিন্তু ইয়াৰে দুটা এটা দুটা সূতা আছে যি সূতা আপোনাৰ তুলসী সূতা হয় এই সূতাটো দেখিছে যে এইটো সূতা আপোনাৰ আৰু সেইটো চাইডৰ সেইটো চাইডৰ সেইটো সূতা এই দুটা সূতা আপোনাৰ তুলসী গছৰ সূতা আৰু বাকীকেইটা সূতা হৈছে এই দুটা সূতা আছে চাওক তুলসী সূতা এই দুটা এইটো এটা এইটো এটা আৰু এইটো সূতা এই দুটা সূতা এই দুটা সূতা মানে নদীৰে ভাহি আহিছিল ভাহি আহি পেলাই সপোনত সপোনত দেখিছিল যে এই দুটা সূতা নদীৰে ভাহি আহিছে এইটো মন্দিৰত লগাব লাগে মন্দিৰত এই দুটা সূতা আধুৰা হৈ আছিল তাৰপিছত এই দুটা সূতা একে লগাইছিল চাইডতে আপোনাৰ যিটো নামঘৰটো আছে নামঘৰটোৰ চাইডত আছে এইটো মঠ এইটোত আপোনাৰ এইটোতে আছিল আপোনাৰ মাধৱদেৱ মহাপুৰুষ মাধৱদেৱ এইটো এইটোতে আছিল অজিন থকা ঠাইখিনি হৈছে এইটো এতিয়া আগৰ ফালে আপোনাৰ নাম প্ৰসংগ চলি আছে ইয়াতে গোটেইখিনি মাধৱদেৱৰ যিখিনি আপোনাৰ বস্তু ইয়াতে থকা আপোনাৰ যিমান যি বস্তু আছিলে চব বস্তু ইয়াৰ ভিতৰতে থোৱা আছে ইয়াৰ ভিতৰত থোৱা আছে এতিয়া কোনো মানে দেখা নাপায় এইটো বস্তু ইয়াৰ ভিতৰত থোৱা আছে তাৰপিছত চাইডত এটা মিউজিয়াম বনাই আছে সেইটো চাইডত এটা মিউজিয়াম বনাই আছে সেই মিউজিয়ামটো বনোৱা হোৱাৰ পিছত ইয়াৰ পৰা বস্তুবিলাক নি পেলাই তাতে মিউজিয়ামত থ'ব তেতিয়া আপোনালোকে আহিলে মাধৱদেৱৰ যিমান যি বস্তু আছে চব বস্তুখিনি আপোনালোকে দেখিবলৈ পাব মিউজিয়ামটো বনাই আছে এতিয়া বনোৱা হোৱা নাই এইটো যে দেখিছে মোৰ পাছফালে এইটো আপোনাৰ মিউজিয়াম বনাই থকা হৈছে ওপৰত এটা ধুনীয়া আপোনাৰ হেৰি তালৰ হেৰি দি পেলাই গোল ধুনীয়াকৈ বনাইছে মিউজিয়ামটো বনোৱা ৰেডি হোৱা নাই অকণমান টাইম লাগিব ৰেডি হওঁতে তেতিয়া ইয়াতে আপোনাৰ এতিয়া যি এইটো মঠ মাধৱদেৱৰ যিটো মঠটো মঠত যিবিলাক বস্তু আছে সেইবিলাক বস্তু আপোনাৰ আনি পেলাই ইয়াতে মিউজিয়ামত থ'ব এতিয়াতো বস্তুবিলাক কোনো দেখা নাই তাতে ভিতৰতে থোৱা আছে মাধৱদেৱৰ মানে যিবিলাক বস্তু আছে আপোনাৰ পিন্ধা কাপোৰৰ পৰা আদি কৰি লিখা চিখা যিমান আছে বৰগীত চৰগীত গোটেই আধা বস্তু তাতে আছে থৈ দিয়া আছে সেইবিলাক বস্তু আপোনাৰ ইয়াতে মিউজিয়ামত সংৰক্ষণ কৰি ৰাখিবৰ কাৰণে মিউজিয়ামটো এইটো বনাইছে ধুনীয়াকৈ বনাইছে এইটো আৰু কেইদিনমান পিছতে এইটো বনাই ৰেডি হৈ যাব তাৰপিছত বস্তুবিলাক তাতে আনিব নামঘৰৰ পৰা ওলাই আহিলোঁ এতিয়া মানে দাদা এজনে আমাৰ ফেচবুকত লাইভ দিয়াৰ কাৰণে দাদা এজনে ফোন কৰিছিল সি ইয়াতে আছে তাত তাত যাই আছোঁ এতিয়া তাক লগ কৰি পেলাই ঘৰত যাম এতিয়া নামঘৰৰ পৰা ওলাই আহিলোঁ ওলাই আহোঁতে আমি সোমোৱাৰ লগতে ইয়াতে মানে এইখিনি জেগাৰ এটা কথা আছে কি আপুনি নামঘৰৰ এইখিনিত বাইক লৈ গ'লে বাইক চলাই যাব নোৱাৰে হৰ্ণ মাৰি যাব নোৱাৰে মানে এইফালে নাম চাম চলি আছে ন অলপ প্ৰব্লেম হয় সেইকাৰণে সেনেকৈ যাব নোৱাৰে গতিকে এইখিনি ঠেলি যাব লাগে আমি ইয়াতে বস্তু বস্তুখিনি থৈ গৈছিলোঁ এইখন দোকানত জোতা চেণ্ডেল ইয়াতে থোৱা আছে আমি ইয়াৰ পৰা এতিয়া ল'ম জোতা চেণ্ডেলখিনি লৈ পেলাই দাদাজনে ফোন কৰিছিলে দাদাজনক লগ কৰিব যাম এই যে দেখিছে এইটো আপোনাৰ এইটো কোৱা হয় বাটচৰা মানে এইটো এইটো সীমা এইটো চাইডৰ চাইডত আছে এইটো চাইডৰ এইটো আছে আৰু সেইটো চাইডতো আছে গোটেই মন্দিৰ নামঘৰৰ আপোনাৰ চাৰিওটা চাইডত এনেকুৱা বাটচৰা এটা আছে মানে এইখিনি জেগাৰ পৰা আপুনি মানে বাইক চলাই যাব নোৱাৰে সেইটো চাইডত চলাই যাব নোৱাৰে চাৰি চকা হ'লেও চলাই যাব নোৱাৰে ঠেলি যাব লাগিব দাদা যেনেকৈ ঠেলি আহিছে সেইখিনি জেগাত ঠেলি আহিব লাগিব এনেকৈ দাদা লগ কৰিব আহিছোঁ মানে কি হেৰি বৰপেটা থাকে দাদা এইটো আমাৰ ঘৰৰ পৰা কিনি আছা ঘৰৰ পৰা কালি আছে বিহুৰ ছুটি নাই চাকৰি মানে পুলিচৰ চাকৰি বৰ দিগদাৰ ছুটি নাই এটাই থাকে বৰপেটাতে থাকে দাদাক লগ কৰিলোঁ আহি পেলাই এতিয়া ঘৰত যাওঁ ঠিক আছে তেতিয়াহ'লে কেনেকুৱা আপোনালোকে জনাব ভিডিঅ'টো যদি চাই ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো নতুন আহিছে এইটো ছাবস্ক্ৰাইব কৰিব বাই বাই মুণ্ডা বাই বাই দিদি বাই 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 বাই